এটা ভোট গ্রহণ কেন্দ্রত উপস্থিত আছে। রাজু, কি খবর আছে? চাওক গীতাশ্রী, যেটো কথা এতিয়া পাতি আছিল যে টিকট লাভ নকৰাৰ বাবে বেলেগ দলৰ পৰা নিৰ্বাচন খেলা, তেনে এজন কেন্ডিডেটৰ সৈতে মই এই মুহূৰ্তত উপস্থিত আছো। দক্ষিণ করিমগঞ্জ সমষ্টি আৰু দক্ষিণ করিমগঞ্জ সমষ্টিৰ AIUDFৰ বিধায়ক আছিল আজিজ আহমেদ খান, কিন্তু আজিজ আহমেদ খানক এবাৰ টিকট প্রদান নকৰি, অর্থাৎ সিদ্দিক আহমেদক ইয়াৰ টিকটটো যিহেতু মহাজোঁটে এৰি দিলে, তাৰ বাবে তেওঁ অসম গণ পৰিষদত যোগদান কৰিলে আৰু অসম গণ পৰিষদৰ পৰা এবাৰ নিৰ্বাচন খেলিছে আজিজ আহমেদ খানে। আজিজ আহমেদ খানে এতিয়া ভোট দান কৰাৰ পিছত তেওঁ আহি ইয়াত আহাৰ গ্ৰহণ কৰিছে। কেনেকুৱা ধৰণৰ কি দেখিছে এতিয়া? বতৰ ৰাতিপুৱা ভাগত যথেষ্ট বেয়া আছিল। ৰাতিপুৱা 7টাৰ বাজত থাকি মোৰ ভোটিং আৰম্ভ হৈছে, বহুত ভাল হৈ আছে। জনগণে আমাক 2016 চনলৈ ভোট দি আছে। আপুনি কৈছে যে AIUDFৰ আছিল, কিন্তু যদিও AIUDFৰ থাকে মাইনৰিটিৰ মানুহে মোক 47% ভোট দিছিল 2016তে, আৰু আজিৰ দিনো 99% ভোট দি আছে। মই দিল থেকে ধন্যবাদ দিছো, এবং আমার মাইনরিটি মুসলিম যেটা আছে, আমার পুরানা AIUDF দলের, AGP দলের, BJP দলের যিমান মানুষ আছে সব একটা হইয়া ভোট দিয়ে আছে। আপনি ভোট সেন্টারত যদি যেকোনো একটা সেন্টারত যায় তাহলে গম পাই যাব কিভাবে ভোট পড়ি আছে। মানে সিদ্দিক আহমেদ প্রত্যাহ্বান আনিব পারা নাই আপনালে? না না, এটা হব না রে। এটা তো 2016ত বিদায় দিয়ে আছে, বিদায় হয়ে গেছে, যেটু বিদায় শেষ আর না লাগে, বিদায় দি দিছে। আর একটা বেলেগ প্রসঙ্গত মই খুদিব বিচাৰিছো, বদরুদ্দিন আজমল ডাঙরিয়ায় এখন সভাত গামোছাখন দলিয়া দিছে, অসমীয়া গামোছা এখন দলিয়া দিছে, সেটো সম্পর্কত আপনি কি কব? এটো মই না জানো, এটো মই না জানো, দলিয়া দিছে কি না দিছে এটো মই না জানো। অসম গণ পৰিষদৰ সিম্বল হাতী যিহেতু ইয়াত আছে, গতিকে তলা চাবি পূৰ্বতে আপোনাৰ সিম্বল আছিলে, সিম্বলে এবাৰ কিবা আপোনাৰ খেলি মেলি লগাব পাৰে নেকি? না, এইটো সিম্বলে খেলি মেলি লগাব নোৱাৰে, কাৰণ এই তলা চাবিটো ইয়াত নাই, যার কারণে বিগত দিনে আছিল হাত সিদ্দিক আহমেদ, এইবারও তার হাত আছে। আর মোর নম্বর আসিল 1 নম্বর সিরিয়ালে, আজির দিনে তো মোর হাতিটো 1 নম্বর সিরিয়ালত আছে, মানুষ গেলেই দেখি পাওয়া যায় নাম সিরিয়াল নম্বর ও একত হাতি আছে। দিদে বৃহৎ বৃহৎ আপনি সভা করেছে, রেলি করেছে, আমি দেখেছো জাম লাগিছে। বিদায় লৈছো আপনার পৰা, ধন্যবাদ থাকিল। এটা যথেষ্ট কনফিডেন্ট হয়ে আছে ডক্টর নিহার রঞ্জন কলিতা। এনেকুৱা ঘটনা এবাৰ নির্বাচনৰ হেয়া লাগিলে গোলাঘাটৰ প্ৰসংগই হওক, ডিফু সমষ্টিৰ সুমৰং হাং আৰু বিদ্যা সিং ইংলেঙৰ কথা কওঁ, বা আমি উভয়পুৰী, সম্ভৱতঃ উভয়পুৰী দক্ষিণ উত্তৰ মহাটো ভুল কৰিব পাৰোঁ, বা এই এই সমষ্টি করিমগঞ্জ দক্ষিণ সমষ্টিৰ কথা কওঁ, এনেকুৱা বহুকেইটা সমষ্টি আছে য'ত প্ৰাৰ্থী একেগৰাকী আছে, দল ইফাল সিফাল হৈছে। হয়, এই ক্ষেত্ৰত আচলতে বহুতখিনি বহুতকেইটা ফেক্টৰ ইয়াৰ লগত জড়িত হৈ আছে। তাৰ লগত অলপ আগতে আমাৰ সাইদুল ডাঙৰীয়াই কোৱাৰ দৰে যে ডিগনিটি শব্দটোৰ আচলতে মূল্যটো সেইবোৰ কথাতেই আহে। তিনিটা কথা থাকে। প্ৰথম কথা হ'ল যে এগৰাকী প্ৰাৰ্থীয়ে যেতিয়া নিজৰ সমষ্টিত, ধৰক প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে যেতিয়া নিজৰ সমষ্টিত কেতিয়াবাৰ পৰাই কাম কৰি থাকিব, জনগণৰ লগত মিলি থাকিব, তেওঁ তাতে সময় দত টকা পইচা এইবোৰ ইনভেষ্ট কৰিব, বিনিয়োগ কৰিব, আৰু তাৰপাছত যেতিয়া তেওঁ সময়ত সেই প্ৰাৰ্থিত্বৰ দৌৰত নাথাকিব, তেনেহ'লে নিশ্চিতভাৱে তেওঁ সেই সেই মানে সমষ্টিৰ হকে নিৰ্বাচনী যুদ্ধত অৱতীৰ্ণ হোৱাৰ এটা প্ৰৱণতা থাকিব পাৰে, কাৰণ যিহেতু তেওঁ সেই সমষ্টিটোৰ লগত হাড়ে হিমজুৱে তেওঁ কাম কৰিছে, তেওঁ সেই সমষ্টিটোৰ উন্নতি কামনা কৰিছে। সেয়া এটা থাকে। আৰু এটা থাকে যি মানে আৰু এটা থাকে যিয়ে নেকি সমষ্টিটোৰ লগত সম্পৰ্কিত নহয়, কিন্তু উচ্চ পৰ্যায়ৰ, বিশেষকৈ যি তেওঁলোকৰ নিৰ্দিষ্ট দলৰ উচ্চ পৰ্যায়ৰ যিবিলাক হিচাপ নিকাশ আছে, দল কেন্দ্ৰিক হওক বা আপোনাৰ যিবোৰ ভাষা কেন্দ্ৰিক হওক, ধৰ্ম কেন্দ্ৰিক হওক, সেই হিচাপ নিকাশৰ কাৰণেও কেতিয়াবা কোনোবাই প্ৰাৰ্থিত্ব পাই যায়। আৰু এটা হৈছে দল বিৰোধ, অৰ্থাৎ এই যে এজন দুজনৰ মাজত বিৰোধ হৈ এজনে এজনৰ লগত খেলিব নোৱাৰে, এজনে প্ৰাৰ্থিত্ব পালে আন এজনে নাপাব, ঠিক তেনেকুৱাই তিনিটা কথাৰ কাৰণে সাধাৰণতে একোজন প্ৰাৰ্থী নিৰ্দলীয় হৈও খেলিবলৈ কেতিয়াবা বাধ্য হয়। আৰু অৱশ্যে সেইটো নহয় যে এইবাৰ 2021 চনতহে যে এনেকুৱা ঘটনা হৈছে, তেনেকুৱা নহয়, কিন্তু 2021 চনত যে কংগ্ৰেছেই হওক বা BJPয়ে হওক বা অন্যান্য দলৰ ক্ষেত্ৰতে আপোনালোকে দেখিব, যেনেকৈ তেজপুৰত দেখিলে যে আনকি ইমান মহাপ্ৰতাপী বৃন্দাবন গোস্বামীৰ দৰে নেতাও, অগপৰ পুৰণি নেতায়ো প্ৰাৰ্থিত্ব নাপালে। গতিকে তেনেকুৱা ক্ষেত্ৰত
যে নির্দলীয় প্রার্থীৰ সংখ্যা হয়তো এইবাৰ আমি অলপ বাঢ়া যেন দেখিছোঁ আৰু এই নির্দলীয় প্রার্থীর সংখ্যা প্রত্যেকবারে থাকে কিন্তু এইবাৰ এনেকুৱা কেইটামান গুরুত্বপূর্ণ ক্ষেত্রতো আমি নির্দলীয় প্রার্থী রূপে অহা দেখিছোঁ যথেষ্ট প্রভাব পেলাব পাৰে এটা সমূহ বাণিজ্যিক বিরতির সময় হয়েছে মই খন্তেক সময় স্টুডিওর পৰা আঁতৰিম এটা বিরতি লম আৰু আলোচনা অব্যাহত রাখিম বিরতির পিছতে মানে জানেনে